এইখন লোৱা মোৰ ডায়েৰী। এইখন পঢ়িলে তুমি বুজি পাবা মা দেউতাৰ প্ৰতি মোৰ কি অলপো আগ্ৰহ নাই। আচলতে বোৱাৰীহে আমাক বেয়া পায়, ঋষভক আমাৰ বিপক্ষে কথা লগায় আৰু সেইকাৰণে সি আমাক বেয়া পায়। মই ধৰি লওঁ যে ক'ৰবাত হ'লেও তোমাৰ ভাল পোৱাৰ মাজত অলপ কৃত্ৰিমতা আছে। শাহু বোৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।